हेलो एवरीवन, वेलकम बैक टू माय चैनल। पुनर्बार सकुके मोर अन्यटी ब्लगले स्वागतम जानाइछो। जेहेतु आमी पटायात आसुही आरो ए हेदिना आसिले राति आमी उलाय गइसिलु आरो उलाय गइसु माने आमी गइसु अलकाजार शो साबोले। आपनलके सके बहुते गम पाए अलकाजार शो टुर कथा आरो बहुत बेसी ভাল বলি কয়ৰ ভাল লাগে চাই। ইমান ধুনিয়া ডান্স করে তো আমি গৈ গৈ পালোকে अलकाजार शो এয়া স্টার্ট হৈ গল আৰু আমি টিকেট চিকেট লৈ মেলি বহিলো। ইমান ধুনিয়া লাগিলে কৈছো ন, ইমান ধুনিয়া ডান্স কৰিছে মানে দেখি বহুত বেছি ভাল লাগে। যোনবিলাকে ডান্স স্পেচিয়েলি ভাল পায় ন, তেওঁলোকে চাই এইটো খুব ভাল পাব, বহুত এনজয় কৰিলোঁ আমি। আৰু মাজতে এই ভিডিওটো চাওকচোন আপোনালোকে, ইমান ফানি কৈছোন হয়, ইমানে হাঁহিলোঁ আমি চাই যে ইমান ভাল লাগিলে। আপোনালোকে যদি পাটায়া যায় নহয় অলকাজাৰ শ্ব' চাবলৈ যাবচোন, বহুত ভাল লাগে চাই পিনি। বহুতে ভাবে কিনো চাম আৰু ডান্স চেঞ্জ কৰি থাকে, চাবলৈ ভাল নহয় এইবিলাক চাই নেকি। কিন্তু মানে যদি আপোনালোকে চাব বিচাৰে তেনেহ'লে চাব পাৰে। মোৰতো স্পেচিয়েলি ভালেই লাগিলে বাৰু চাই, বহুত ফানিও আছিলে মাজতে। শ্ব' শেষ হৈ গ'ল আৰু যোনবিলাক ডান্সাৰ আছিল তেওঁলোকো বাহিৰত অকণমান ওলাই ফটো শ্বুটো মাৰিব পাৰে চবেই, খালি সেইটো পে' কৰি ল'ব লাগে। কিন্তু আমি তেনেকৈ ফটো শ্বুটো মৰা নাছিলোঁ, অকণমান ভিডিঅ' ক্লিপ এটা লৈ থ'লোঁ আপোনালোকৰ কাৰণেও, যাতে আপোনালোকেও অকণমান চাওক আৰু অলকাজাৰ শ্ব' মানে কি হয় কি নাই গোটেইখিনি। কিন্তু বহুত ভাল লাগিলে, ধুনীয়াকৈ এনজয় কৰিলোঁ ৰাতি। চ' গাইজ, আমি অলকাজাৰ শ্ব' চালোঁ, বহুত ভাল লাগিলে সঁচাকৈ, বহুত বেছি ইণ্টাৰেষ্টিং আৰু চাবলগীয়া আচলতে। ইমান ধুনীয়াকৈ ডান্স কৰে চবেই আৰু আমাৰ ইণ্ডিয়াৰো শ্ব' দেখুৱায় ডান্স, আৰু বহুত ভাল লাগিলে আচলতে, বহুত হেপ্পি। আমি বহুত ধুনীয়াকৈ হেৰি কৰিলোঁ, এনজয় কৰিলোঁ। আৰু এতিয়া আমি খোজকাঢ়ি আহি আহি পালোহি পাটায়া বীচ, বীচৰ ওচৰ পালোহি। ইয়াতে ভাবিছোঁ অকণমান দেৰি বহোঁ, অলপ ৰিলেক্স কৰোঁ। আৰু মই লিপষ্টিক ল'ব না, কেনেকুৱা লাগিছে মানে একদম পতা পতা, একো নহয়, একো নহয়, বলা না, নুকুমাই আৰু মোৰ বেক চাইডে এয়া বীচ। এয়া হৈ গ'ল নেক্সট ডে মৰ্ণিং। ৰাতিপুৱাই আমি ব্ৰেকফাষ্ট কৰি ল'লোঁ ধুনীয়াকৈ আৰু বহুত কিবাকিবি খালোঁ, ফ্ৰুটছ এয়া দেখিছেই আপোনালোকে। আৰু ধুনীয়াকৈ ব্ৰেকফাষ্ট খাই মেলি আমি আকৌ যাম আমি আজি ফুৰিবৰ কাৰণে। আৰু ক'ত যাওঁ কি কৰোঁ গোটেইখিনি আপোনালোকক দেখাম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু অভিও ধুনীয়াকৈ আনি ল'লে এয়া ব্ৰেকফাষ্ট। গুড মৰ্ণিং, আজি আমি আছোঁ হেৰি পাটায়াত যিহেতু আছোঁ, এতিয়া কৰিলোঁ আমি ব্ৰেকফাষ্ট ইয়াতে আৰু এতিয়া আমি ওলাই যাম। একেবাৰে ওলাই আহিলোঁ মানে ৰুমৰ পৰা ৰেডি হৈ মেলি, তো ব্ৰেকফাষ্টটো কৰি মেলি হৈ গ'ল, পূৰা খাই ল'লোঁ ধুনীয়াকৈ। আজি আমাৰ চাইট চিইং কিছুমান আছে কৰিবলগীয়া ইয়াতে পাটায়াত। আৰু কালি দেখিলেই আগৰ ব্লগটো আপোনালোকে, কালিও কৰিলোঁ আমি যিখিনি পাৰিলোঁ। কালি আচলতে অকণমান অকণমান টায়াৰ্ড হৈ আছিলোঁ যে বহুত বেছি কৰিব নোৱাৰিলোঁ, কিন্তু কালি অলকাজাৰ যোনটো শ্ব' আপোনালোকে চাগে চালে, এইটো কেনেকুৱা পালে ক'ব, বহুত বেছি ভাল লাগিলে। ইমান ধুনীয়া ডান্স কৰিছে নহয় চবেই, আৰু চব কাণ্ট্ৰিৰে বেলেগ বেলেগ ডান্সবিলাক দেখাইছে যে, চ' ভাল লাগিলে। আৰু এতিয়া অকণমান এই ৰাস্তাফালে ওলাই গৈছোঁ, তাৰপিছত আৰু আমি যাম। ক'ত যাওঁ কি কৰোঁ দেখাম, আজিৰ দিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকেও থাকিব আমাৰ লগতে ব্লগত। ঠিক আছে, তেনেহ'লে এয়া অভি গৈ আছে আৰু এইটো পুল এৰিয়া হয় এইফালে, মই দেখাম বাৰু আজি পাৰিলে ব্লগটো বনাম বুলি ভাবিছোঁ আহি পিনি। চ' আমাৰ গাড়ী আহি গ'ল আৰু এতিয়া আমি গৈ আছোঁ এফালে, আমি গৈ আছোঁ চেঞ্চুৰী অফ ট্ৰুথ আৰু আপোনালোককো দেখাম। আৰু ইয়াত এতিয়া বহুত বেছি ৰ'দ দিছে, তো সেয়াই আৰু
ট্ৰেফিকত অকণমান ফচি আছো। পালোহি চেঞ্চুৰিয়া ফুড আৰু হবিৰ টিকেট লৈ ল'লে পাৰ পাৰ্চন 500 বাট আৰু সেইফালে সেইফালে টিকেট ল'ব লাগে। ইয়াৰ পৰা খোজকাঢ়ি যাব লাগে, ইয়াৰ পৰা গাড়ী দিব নিদিয়ে ভিতৰলৈ। এইবোৰ ঘোঁৰা পাৰ্কিং, ঘোঁৰা পাৰ্কিং বুলি চাওঁ আমি, ঘোঁৰাকেইটা আছে ইয়াতে, হৰ্চ ৰাইড কৰিব পাৰি। বেছি ভাগৰ নল'বা তুমি, আকৌ দেই আৰামত ৰিলেক্স কৰি যাব। এতিয়া যিহেতু শ্বৰ্ট পিন্ধা এলাও নকৰে, চ' মই কিবা এটা লৈ লওঁ পিন্ধিবৰ কাৰণে। মই লৈ ল'লোঁ এখন স্কাৰ্ফ আৰু ধুনীয়াকৈ পিন্ধাইও দিছে। এয়াই হৈছে চেঞ্চুৰি অফ ট্ৰুথ, যোনটো আছে নৰ্থ পাটায়া। আৰু আমিও সেয়া গৈছিলোঁ চাবৰ কাৰণে, আৰু দেখিলোঁ যে গোটেই টেম্পলটো ফুল্লি উডেনৰ হয়। এতিয়াও সেইটো বনাই আছে সৰু সৰুকৈ কিছুমান জেগা, আৰু ফুল্লি উডেনৰ হয় যেতিয়া গোটেইখিনি ফুল কাটিং ডিজাইন গোটেইখিনি তেওঁলোকে তাতেই কৰিছে। আৰু ইনফেক্ট আমি যেতিয়া গৈছোঁ তাতে কাম কৰিয়ে আছিলে, আৰু দেখি খুব ভাল লাগিলে। আৰু দেখিছেই সেইফালৰ পৰা ইমান ধুনীয়াকৈ পানীখিনি দেখা পায়। আৰু আমাক যোনে গাইড কৰিছিলে তেওঁ গোটেইখিনি বুজাই মেলি দিয়ে কেনেকৈ বনোৱা হৈছে, ইয়াৰ লকখিনি কেনেকুৱা হয় কি কথা। আৰু এয়া দেখিছে আপোনালোকে ধুনীয়াকৈ কাটিং কৰি আছে তাতে। তো এয়াই আছিলে চেঞ্চুৰি অফ ট্ৰুথ। তাৰ পৰা ওলাই আহি আমি বেলেগ এটা জেগালৈ আহিলোঁ। এয়া দেখিছেনে কি হয় বাৰু, আপোনালোকৰ চাগে কিবা লাগি গৈছে ন কি বুলি এইবিলাক, হয়নে? আৰু এয়াতো আপোনালোকে জানেই অসমৰ খুব ফেমাছ এটা খাদ্য হয় পলু, যোনটো কোৱা হয় পলু। আমি তাতো দেখা পালোঁ, দেখা পাই ভাবিলোঁ ইয়াৰো পলুটো আমি টেষ্ট কৰোঁচোন কেনেকুৱা হয়। আৰু অভি অকণমান তেওঁক মানে কৈ আছিলে আৰু পলুৰ বিষয়ে, আমি যে অসমত এইটো পলু বুলি কওঁ আৰু তাত কি বুলি কয় এইবিলাক মানে কৈ আছিলে। আৰু বৰ ধুনীয়াকৈ বনালে, খাই কিন্তু বহুত টেষ্ট লাগিলে। আৰু কিবা পাত এটা দিছিলে, সেই পাতটোৰ নামটোতো নাজানো বাৰু, তাৰেই অকণমান টেষ্ট এটা আছে পাতটো দিয়াৰ কাৰণে। চ' খাই ভাল লাগিলে।
এতিয়া কো দেখিলো এটা অদ্ভুত গাড়ী দেখিছেনে এখন কেনেকুৱা গাড়ীয়ে হয়নে কি হয় একো ধৰিবকে নোৱাৰি একেবাৰে চাৰ্কল টাইপৰ তাত অকল মানুহজন সোমাই পিনি গৈ আছে তো অভিয়ে ক'লে কি ভিডিঅ' এটা কৰি থোৱাচোন কৰি থোৱা ইমান মানে কিবা আনকমন কিবা টাইপৰ বস্তু এটা দেখিছোঁ ন সেইকাৰণে আপোনালোককো দেখালোঁ এয়া পাটায়া বীচৰ ৰোড ছাইড হয় মানে ছাইডতে সেই বীচখন আছে এইখিনিতে আমি অকণমান শ্বপিং টপিঙত আছিলোঁ আৰু এতিয়া আহিলোঁ এয়া ৱাকিং ষ্ট্ৰীট পাটায়া আপোনালোকেতো গম পায়ে পাটায়াৰ নাইট লাইফটোৰ কথা তো এতিয়া যিহেতু গধূলি হ'ল ইভিনিং টাইম আৰু আমি ৱাকিং ষ্ট্ৰীটৰ ফালে গৈ আছোঁ ভাবিছোঁ কিবা পাওঁ যদি ল'ম আৰু কিবা শ্বপিং টপিং এনেকৈ ঘূৰি ফুৰিছোঁ আৰু সেয়াই চ' আমি ৱাকিং ষ্ট্ৰীটৰ পৰা আহি আকৌ ফ্ৰেছ হৈ মেলি ভাবিলোঁ ডিনাৰলৈ যাওঁ ডিনাৰ কৰিবলৈ ওচৰতে ক'ৰবাত যাওঁচোন বুলি এনেকৈ খোজকাঢ়ি আহোঁতেই দেখিলোঁ এখন ৰেষ্টুৰেণ্ট য'ত একদম পূৰা গান চান বাজি আছিলে তাতে আমি ল'লোঁ অৰ্ডাৰ কৰিলোঁ আচলতে পেকিংহে কৰিলোঁ ঘৰতে খাম বুলি এয়া এটা ডিছ এইটো এটা ছালেড হয় আৰু ছালেডটো বহুত টেষ্টি হয় দেই তেওঁলোকৰ ক'ল্ড ড্ৰিংকছ এয়া আচলতে এইখিনি মই ভিডিঅ' ঘৰত আহি মানে ৰুমত আহিহে লৈছোঁ আৰু সবতছে ইণ্টাৰেষ্টিং এইটো গম পাইছেনে কি হয় এইটো এটা ফিছ হয় একেবাৰে কেঁচা আৰু এই নামটো হৈছে ছালমন ফিছ আপোনালোকে কিছুমানে যদি জানে তেনেহ'লে গম পাইছে আৰু এইটো এনেকেই খায় কেঁচাকৈ অভিয়ে খালে কিন্তু মই নাই খোৱা দেই এতিয়া এয়া হ'ল নেক্সট ডে আৰু আমি গৈ আছোঁ পাটায়া টু বেংকক বাই কাৰ আমি এখন কাৰ বুক কৰিলোঁ আৰু আমি গৈ আছোঁ এতিয়া বেংককলৈ পাটায়াৰ পৰা বেংককলৈ যাবলৈ প্ৰায় টু এণ্ড হাফ নহ'লে টু আৱাৰ লাগে আৰু আমি গৈ গৈ পালোঁগৈ এয়া বেংকক আৰু হোটেল আমাৰ বুক কৰা আছিলে অলৰেডি আৰু আমি এতিয়া ৰুমত গৈ আছোঁ গোটেইখিনি ডকুমেণ্টছ এণ্ড ফৰ্ম এইবিলাক ফিল আপ কৰাৰ পিছতে আমি এয়া চাই আছোঁ আৰু লিফ্টত আছিলোঁ আচলতে কি কি আছে কি কি নাই গোটেইখিনি এমিনিটিজ এণ্ড অল এইখিনি দিয়াই আছিলে ইয়াতে আৰু সেইকাৰণে আমি গৈ পালোঁ এয়া আমাৰ ফ্ল'ৰটো আমি সেইদিনা কোন কেই নম্বৰ ফ্ল'ৰত আছিলোঁ মোৰ একজেক্টলি মনত নাই বাৰু দেই এতিয়া অলপ দিন হ'ল যিহেতু মোৰ এয়া ভিডিঅ' বনোৱা বহুত লেট হৈ গৈছে অলপ কিবাকিবি প্ৰব্লেমছৰ কাৰণে আৰু তাৰপিছত আকৌ নতুন নতুন ভিডিঅ' আহি থাকিব বাৰু আপোনালোকে চাই থাকিব আমাক ইয়াৰে হোটেলৰ মানুহে আমাক লৈ গৈছে আমাৰ ৰুমটো দেখুৱাবৰ কাৰণে চ' এয়া যাওঁ আহক আপোনালোককো লৈ যাওঁ আমাৰ ৰুমটো চাওঁ আহক এতিয়া আমি ৰুমটোত সোমাম আৰু ৰুমটোত সোমাই আপোনালোকেও আমাৰ লগতে চাব ৰুমটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব আৰু যদিহে কোনোবা হোটেলটোত থাকিব বিচাৰিছে তাত গৈ তেনেহ'লে মই ডেছক্ৰিপশ্যনত ইয়াৰে লিংক মানে ডিটেইলছখিনি দি দিম আপোনালোকে গৈ তাতে বুক কৰিব পাৰিব মানে অনলাইন বুক কৰি ল'ব আৰু ফ্ৰেছ আপ হৈ আমি ওলাই আহিলোঁ অকণমান মাৰ্কেটৰ ফালে আহি দেখিলোঁ যে ইণ্ডিয়ান ৰেষ্টুৰেণ্ট এখন ইয়াতে বহুত বেছিয়ে আছে আৰু সেইকাৰণে ভাবিলোঁ ব'লক আজি ইণ্ডিয়ান ৰেষ্টুৰেণ্টতে টেষ্ট কৰোঁ আহক আৰু ভাল লাগিলে বাৰু খাই পিনি তাৰপিছত এইখন মলত আহিলোঁ এইখন মল হৈছে পেলেডিয়াম মল বেংককৰ ইয়াৰে মই শ্বৰ্টছ দিছোঁ আপোনালোকক দিলোঁ আপোনালোকে যদি চোৱা নাই চাবগৈ গৈ পিনি আৰু বহুত ভাল লাগিলে ইয়াতে আহি পিনি ইমান ধুনীয়া ধুনীয়া ড্ৰেছ এণ্ড চববোৰ পায়ে যায় আৰু যিবোৰ লাগে আৰু আহি ৰুমত আহি পিনি আকৌ উভিয়ে গ'ল চুইমিং পুলৰ ফালে মই অকণমান ভিডিঅ' কৰি দিলোঁ খুব চুইমিং কৰিলে মই বাৰু কৰা নাই মই এনেই বহিহে থাকিলোঁ কৰি আছোঁ দিনততো আমি পূৰা শ্বপিং কৰিলোঁ আপোনালোকে দেখিলেই অলপ চলপকৈ কৰিলোঁ শ্বপিং আৰু এতিয়া গৈ আছোঁ আমি হোটেলৰ পৰা ওলাই টুকটুকত গৈ আছোঁ টুকটুকত গৈ আছোঁ মললৈ টাৰ্মিনেল 21 ভাল লাগিছে দেই উঠি ফ্ৰেছ ফ্ৰেছ হাৱা এটা পাই আছোঁ আৰু আজি মোৰ আৰু অবিৰ পৰা পিংক পিংক ফিলি গৈছে টুইং কৰি লৈছোঁ আমি Oh.
পালোহি টার্মিনাল 21 মল এয়া এতিয়া ভিতর যাও আর চাওগে আপনাদেরকে দেখাম বাৰু মলটোত ঘুরি ঘুরি আমার একেবারে ভোক লাগি গল সেখানে ভাবিলো উপরলে যাও ফুড সেকশনের ফলে তাতে কেএফসি সোমালো আমি কিনা অর্ডার করলো আর খাবার কারণে আর খাই মেলি ললো ধুনকে আর ইয়ার এম্বিয়েন্সবিল বহুত বেশি ধুনিয়া আর চারিও ফলে মানুষ আর ইমান ধুনিয়া ডেকোরেশন থাকে নয় ভাল লাগে ন আর আপনাদের গলে কিন্তু এইবিল করব কিন্তু দেই একদম বহুত বেশি ধুনিয়া আর একটা কথা গম পাই নে ইয়াত মলবিল এভরি ফ্লোরে বেলেগ বেলেগ কান্ট্রি গিয়ে পিনি তেনেকে থিম লো মানে ডেকোরেট করে থাকে সেখানে ভাল লাগে